দাদা তই কুশলে থাক, তই কুশলে থাক দাদা, তই সদায় এনেদৰে আত্মজনৰ লাখুটি হৈ থাক। তোৰ বাবে আজি শিক্ষাৰ মূল্য মুদিৰাত মিহলাই জীৱনৰ গতিপথ সলোৱা তোৰেই ককাই ভাই কেইটাই সংস্থাপিত হৈ নিজক বুজাৰ, নিজৰ দায়িত্বক উপলব্ধি কৰাৰ সুবিধা পাইছে। তোৰ বাবে আজি খোজ দিবলৈ ঠাই নথকা পথবোৰত চকু জপাই খোজ কাঢ়িব পাৰিছে। বানে জুৰুলা কৰা নৈপৰীয়া ৰাইজৰ চকুৰ পানী মুচিবৰ বাবে লোৱা আঁচনিকে ধৰি থাকিবলৈ এটুকুৰা চালি নথকাজনৰ পৰিয়ালটিলৈকে আজি সকলোৱে স্বস্তিৰ নিশ্বাস এৰিছে। থাকিবলৈ ঘৰ পাইছে, বিজুলীৰ অভাৱে ছাত্ৰ ছাত্ৰীবোৰৰ পঢ়াত জন্মোৱা আন্ধাৰৰ অৱসান ঘটাই ঘৰে ঘৰে বিজুলীৰ সংযোগ হৈছে। একমাত্ৰ তোৰ বাবে তই কুশলে থাক। চৰকাৰী এম্বুলেঞ্চ যাবলৈ সুবিধা নথকা সৌ চৰ চাপৰিত যেতিয়া ৰোগীয়া পিতৃ মাতৃক চিকিৎসা কৰাবলৈ অন্তঃসত্ত্বা পত্নীৰ প্ৰসৱ বেদনা আঁতৰাই সন্তানৰ সুখ ল'বলৈ দেখা এজন পুত্ৰৰ বা স্বামীৰ সপোন ভাঙি চুৰমাৰ হোৱা সেই জয়াল ভাবিলে বুকু কঁপি উঠা দিনবোৰৰ পৰিসমাপ্তি ঘটিল একমাত্ৰ তোৰ বাবে। তই কুশলে থাক দাদা, তই কুশলে থাক। খাটি খোৱা সেই দৰিদ্ৰসকলক যেতিয়া মহামাৰীয়ে পেটত গামোচা বন্ধাইছিল তেতিয়া নিজৰ সকলো ভয় শংকা পাহৰি তেওঁলোকৰ ঘৰে ঘৰে গৈ দিয়া ভাত সাজ কোনেও পাহৰা নাই অ' দাদা, তই কুশলে থাক। দাদা তই আগুৱাই গৈ থাক, আমিবোৰ তোৰ পিছে পিছে আছো, দহে দহকৈ ক'বলৈ দে, তই চিন্তা নকৰিবি। উন্নয়নমুখী জয়যাত্ৰাত হেঙাৰ ৰূপী সতৰুৰ সমালোচনা থাকিব, তই মাথো আগুৱাই যা। তোৰ পোহৰমুখী যাত্ৰা পথত থকা মানৱীয়তা, আত্মবিশ্বাস, দৃঢ়তা আৰু সমাজখনৰ প্ৰতি, সমষ্টিৰ প্ৰতি থকা দায়বদ্ধতাত আজি প্ৰভু ভগৱন্ত সুপ্ৰসন্ন। তই কুশলে থাক দাদা, তই কুশলে থাক।